আশা কথা সুমিত্ৰা হাজৰিকা পাঠ ৰাজকুমাৰ কংকিতেৰে নহয় আবেগ আৰু বিবেকেৰে বান্ধি ৰাখিছো কলিজাখন ধুমুহা হৈ নাহো তোমাৰ কাষলৈ খেৰ কোটাৰে সজা তোমাৰ বাঁহটো নাভাঙো এচাতে মলয়া বাঁহ হৈ আহিম হাত পেলাম তুমি দিক্সৌ বাটলৈ গ'লেও মই বাট চাম সেউজীয়া পথাৰখনৰ সিপাৰে আকাশখন গোমা হলেও মেঘবোৰ আঁতৰাই ফুল ছটিয়াই লম আদৰি মেজাক বৰষুণ গাজনি ঢেৰেকনি আহিলেও মূৰটো দুৱাই দিম পাৰিলে যামগৈ সাগৰৰ কাষলৈ কিয় জানা সাগৰৰ গভীৰতা আছে মলিনতা নাই সেই মোৰ আজন্মৰ প্ৰেম সাগৰৰ সৈতে হে আকাশ ছটিয়াই দিয়া তোমাৰ বিশ্বাস আৰু আস্থাৰ হেঙুলীয়া আভা